বন্ধুসকল, আজি মই আপোনালোকৰ সৈতে আলোচনা কৰিম জৱাহৰ নৱোদয় বিদ্যালয়ৰ ক্লাছ 6ৰ বাবে যিটো সিলেকশ্যন টেষ্ট হ'ব, সেই সিলেকশ্যন টেষ্টৰ ফৰ্ম ফিল আপ কোনে কৰিব পাৰিব, কেতিয়া কৰিব আৰু কেনেকৈ কৰিব আৰু কি কি পঢ়িব, আপোনাৰ সন্তানে কি কি যোগ্যতা থাকিব লাগিব সেই টেষ্টটো দিবলৈ হ'লে এই আটাইখিনি কথা মই প্ৰথমৰ পৰা শেষলৈ মই এক্সপ্লেইন কৰিম, বৰ্ণনা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব, নিশ্চয় বুজিবলৈ সক্ষম হ'ব। প্ৰথম কথা হ'ল, আপোনালোকৰ সন্তানে যদি ক্লাছ 5মান শ্ৰেণীত পঢ়ি আছে যিকোনো চৰকাৰী বা চৰকাৰী স্বীকৃতিপ্ৰাপ্ত বিদ্যালয়ত, তেন্তে আপোনাৰ সন্তানেও কি কৰিব পাৰিব, এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। ইয়াত চৰকাৰী স্বীকৃতিপ্ৰাপ্ত বুলি কোৱাৰ লগে লগে আপোনালোকৰ প্ৰাইভেটো হ'ব, যদিহে তাত ৰেজিষ্ট্ৰেশ্যন আছে। সেই স্কুলখন যদি চৰকাৰে পঞ্জীয়নভুক্ত হয়, ৰেজিষ্ট্ৰেশ্যন কৰা আছে, তেন্তে নিশ্চয় প্ৰাইভেটৰ পৰাও উক্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। আৰু এটা কথা, এই পৰীক্ষা একেবাৰে ফ্ৰী। এই পৰীক্ষাত ছিট পোৱাৰ পিছত যিটো আপোনাৰ সন্তানে পঢ়িব পাৰিব ক্লাছ 6ৰ পৰা ক্লাছ 12লৈ, একেবাৰে ফ্ৰী লোডিং ফুডিং, অৰ্থাৎ আপোনালোকে থকা মেলাৰ সুবিধা পাব। তাত আপোনালোকৰ কিতাপ, বহি, কাপোৰ, খোৱা বোৱা আটাইখিনি একেবাৰে 100% চৰকাৰীভাৱে বিনামূলীয়াকৈ আপোনালোকৰ সন্তানে লাভ কৰিব। গতিকে আপোনালোকৰ এই যে সোণালী সুযোগ, এই সোণালী সুযোগটো লোৱাৰ কাৰণে আপোনালোকৰ সন্তানক আজিয়ে অনলাইনৰ জৰিয়তে ফৰ্ম ছাবমিট কৰি দিয়ক আৰু পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ সুযোগ কৰি দিয়ক। নিশ্চয় আপোনাৰ সন্তানেও উক্ত পৰীক্ষাত যদি চিলেকশ্যন হয়, তেতিয়াহ'লে তেওঁ নামভৰ্তি কৰাৰ সুযোগ পাব। আৰু এটা কথা মই উল্লেখ কৰিছোঁ, ইয়াত 75% ষ্টুডেণ্ট গ্ৰাম্য অঞ্চলৰ ৰুৰেল এৰিয়াৰ পৰা লোৱা হয়। ইয়াত কোনো ধৰণৰ পইচা লোৱা নহয়। কিন্তু এটা কথা ইয়াত কৈছে যে ক্লাছ 9ৰ পৰা 10লৈ আপোনাৰ 600 টকা লোৱা হয়। 600 টকা লোৱা হয়। বিদ্যালয় বিকাশ নিধিত সেই ধনটো জমা থাকে। কাৰ লোৱা হয়? যিসকল APL, যিসকল BPL নহয়, BPL বা ৰিজাৰ্ভ কেটেগৰী নহয়, তেখেতসকলৰ কাৰণে আমাৰ কি অৰ্থাৎ অপেন কেটেগৰী বা জেনেৰেলৰ কাৰণে মাহে 600 টকাকৈ লোৱা হয়। আৰু যদি ছাৰ্ভিচ হোল্ডাৰ আছে, তেতিয়াহ'লে এই বিকাশ নিধিৰ চাৰ্জটো তেওঁলোকে কি কৰিব পাৰে, 1500 টকালৈ ল'ব পাৰে। অৰ্থাৎ আপোনাৰ যদি অভিভাৱক, গাৰ্জেন বা পেৰেণ্ট যদি ছাৰ্ভিচ হোল্ডাৰ হয়, তেতিয়াহ'লে ক্লাছ 9ৰ পৰা আপোনাৰ 12লৈ সেই 4টা বছৰত আপোনালোকে 1500 টকাকৈ পাৰ মান্থ দিব লাগিব। এইখিনি হ'ল আমি ফিজ সম্পৰ্কে জানিবলগীয়া কথা। নেক্সট কথাটো হ'ল, আপোনালোকে অনলাইন কেনেকৈ কৰিব, মই সেইটোও দেখাই দিছোঁ। অনলাইন আপোনালোকৰ চলি আছে। এই অনলাইনটো আপোনালোকৰ 15 ডিচেম্বৰলৈ চলি থাকিব। 15 ডিচেম্বৰ 2020লৈ চলি থাকিব। আৰু অনলাইন কৰাৰ পিছত আপোনালোকে সেইসকলে পৰীক্ষাত বহিব পাৰিব। 10 এপ্ৰিল 2021 পৰীক্ষা হ'ব। শনিবাৰ থাকিব, ছেটাৰডে হ'ব। ছেটাৰডে 11:30 পৰা ষ্টাৰ্ট হ'ব। ইয়াৰ আগতে আপোনালোকে অনলাইনতে এডমিট কাৰ্ড পাব। এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব লাগিব আৰু প্ৰিণ্ট আউট কৰি লৈ যাব লাগিব। গোটেইখিনি কথা মই আলোচনা কৰিম। এইখিনি আপোনালোকে গম পালে যে কেতিয়া পৰীক্ষা হ'ব। এপ্ৰিল মাহৰ 10 তাৰিখে হ'ব, শনিবাৰে 11:30 হ'ব। তাৰ আগতে আপোনালোকে কি পাব? এডমিট পাব। এডমিট পোৱাৰ আগতে কিন্তু ফৰ্ম ফিল আপ কৰিব লাগিব 15 ডিচেম্বৰৰ আগতে, যদিহে আপোনাৰ সন্তানে ক্লাছ 5ত পঢ়ি আছে। এইবাৰ যদি ক্লাছ 5ত পঢ়ি আছে, এই কথাটো মনত ৰাখিব। আৰু এটা কথা, আপুনি অনলাইন কৰাৰ আগতে এটা চাৰ্টিফিকেট প্ৰথমতে ডাউনলোড কৰিব লাগিব। মই লাগে লিংকত দি দিম, আপোনালোকে মোৰ ইনবক্সত মেছেজ কৰিব। মেছেজ কৰিলেও মই আপোনালোকক সেইখিনি দি দিব পাৰিম। হোৱাটছআপ নম্বৰ দিলে হোৱাটছআপ নম্বৰৰ জৰিয়তে মই সেই চাৰ্টিফিকেটটো মই দিব পাৰিম। আপোনালোকে সেই চাৰ্টিফিকেটটো প্ৰথমতে কি কৰিব লাগিব? ডাউনলোড কৰি প্ৰিণ্ট কৰি ল'ব লাগিব। প্ৰিণ্ট কৰি সেইটো শুদ্ধকৈ ফিল আপ কৰি কেণ্ডিডেট অৰ্থাৎ ষ্টুডেণ্ট আৰু পেৰেণ্ট বা গাৰ্জেনে তাত চহী কৰিব লাগিব। চহী কৰি সেইটো আকৌ স্কেন কৰিব লাগিব। 10 KB, 10ৰ পৰা 100 KBৰ ভিতৰত সেইটো চাইজ JPG ফাইলত আপুনি বনাই সেইটো কম্পিউটাৰ বা লেপটপ বা মোবাইলত ৰেডি কৰি ৰাখিব লাগিব। তাৰপিছত এইখিনি ৰেডি কৰাৰ পিছত আপুনি অনলাইন কৰি দিলে। অনলাইন কৰাৰ পিছত আপোনালোকৰ এডমিট ইছ্যু হ'ব। ইয়াত লিখিছে ইছ্যু অফ এডমিট কাৰ্ডৰ কথাও লিখিছে। পৰীক্ষাৰ আগে এডমিট কাৰ্ড ইছ্যু কৰি দিব। আপোনাৰ মোবাইলত মেছেজ আহিব। আকৌ ৰিজাল্ট সম্পৰ্কীয় কথাও লিখিছে। এই ৰিজাল্টক খুব সোনকালে তেওঁলোকে ৰিজাল্ট কৰি দিয়ে, তেওঁলোকে ঘোষণা কৰি দিয়ে। ইয়াত ৰিজাল্টটো আপোনালোকৰ সেই নৱোদয় বিদ্যালয়সমূহত পাব, ডিষ্ট্ৰিক্ট অফিচত পাব, ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট অফিচত পাব, DC অফিচত পাব। তাৰপিছত আপোনালোকে কি পাব? ৱেবছাইটতো পাব। এইটো ৱেবছাইটতো আপোনালোকে ৰিজাল্টবিলাক পাব। গতিকে ৰিজাল্ট আমি সহজেই লাভ কৰিব পাৰোঁ। আৰু চিলেকশ্যন কেণ্ডিডেটবোৰক কি কৰে? SMS কৰে। আমাৰ কনচাৰ্ণ
নৱোদয় বিদ্যালয়ৰ প্ৰিন্সিপালে এছএমএছ কৰে বা ফোন কৰিও তেওঁলোকক জনাই দিয়ে। সেই কথাটো আমি জানিব লাগিব, জানি থোৱা ভাল। নেক্সট আৰু এটা কথা কৈছে ইয়াতে এইবিলাক আপোনালোকে পঢ়ি ল'ব, নিশ্চয় বুজি পাব কথাখিনি, মই গোটেইখিনি এক্সপ্লেইন নকৰোঁ। পৰীক্ষাত কেনেকৈ পৰীক্ষা কি কি বিষয়ত পৰীক্ষা হয়, এই বিষয়ে মই আপোনালোকৰ সৈতে আলোচনা কৰিম। আপোনালোকে পাহৰি গ'লে নহ'ব, আপোনাৰ সন্তানটো যদিহে পঞ্চমমান শ্ৰেণীত পঢ়ি আছে আৰু তেওঁৰ বয়স যদি তেওঁৰ জন্মৰ তাৰিখ হ'ব লাগিব 1/5/2008 পৰা আৰম্ভ কৰি 30/4/2012 এই চন দুটাৰ ভিতৰত, অৰ্থাৎ ইয়াৰ আগত হ'লেও নহ'ব আৰু ইয়াৰ পিছত হ'লেও নহ'ব, ইয়াৰ ভিতৰত আমি 9, 10, 11 হয়নে, 9, 10, 11, 8, 9, 10, 11, 12 এটা হেৰি হ'ল এপ্ৰিললৈ, আকৌ আৰম্ভ হ'ব 18 মে'ত ষ্টাৰ্ট হ'ব। ইয়াৰ ভিতৰতহে আপোনাৰ সন্তানৰ জন্মৰ তাৰিখ, জন্ম হোৱা হ'ব লাগিব, তেতিয়াহে 2020-21 চনত তেওঁ পৰীক্ষাত বহিব পাৰিব। এই কথাটো মনত ৰাখিব, এই কথাটো আপোনাৰ ডেট অফ বাৰ্থত, এই কথাটো যদিহে ইয়াৰে ভিতৰত পৰে তেতিয়াহে আপোনাৰ সন্তান এলিজিবল হ'ব পৰীক্ষাটো দিয়াৰ বাবে। এই কথাটো আপোনালোকে পাহৰি নাযাব। নেক্সট আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট চাব, কেণ্ডিডেট হু হেজ নট বিন প্ৰমোটেড এণ্ড এডমিটেড টু ক্লাছ 5 বিফৰ 15 September 2020 ইজ নট এলিজিবল টু এপ্লাই। অৰ্থাৎ ক'লে যে কেণ্ডিডেটজনী 2020 চনৰ 15 ছেপ্টেম্বৰৰ আগতে প্ৰমোটেড হোৱা হ'ব লাগিব, অৰ্থাৎ ক্লাছ 4ৰ পৰা 5 পাব লাগিব, নাইবা 2020 চনৰ 15 ছেপ্টেম্বৰৰ আগতে ক্লাছ 5ত এডমিশ্যন লোৱা হ'ব লাগিব, তেতিয়াহে তেওঁ এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব, আদাৰৱাইজ তেওঁ নোৱাৰে। এইখিনি কথা আমি জানি ৰাখিব লাগিব। পৰীক্ষাটো চাওক, এটা গুৰুত্বপূৰ্ণ পৰীক্ষা। এবাৰ যদি কোনোবাই চিলেকশ্যন হৈছিল, চিলেকশ্যন হোৱাৰ পিছত ছেকেণ্ড টাইম তেওঁ এডমিশ্যন লোৱা নাছিল, ছেকেণ্ড টাইম কিন্তু তেওঁ কোনো কাৰণতে পৰীক্ষাত বহিব নোৱাৰিব। তো গল্ডেন চান্স, এবাৰে পৰীক্ষাত বহিব পাৰে। মই এবাৰ এই কথাটো উল্লেখ কৰিছিলোঁ যে 75% ৰুৰেল এৰিয়াৰ ডিষ্ট্ৰিক্টসমূহ ৰুৰেল এৰিয়াৰ পৰা চিলেকশ্যন কৰা হয়, আৰু তেওঁ এই গোটেইখিনি কথা মই এক্সপ্লেইন কৰিলোঁ। নেক্সট আপোনালোকৰ কাৰণে মই আহিছোঁ ৰিজাৰ্ভ প্ৰাইভেট চিটৰ কথাও চাওক। আমাৰ SC ৰ কাৰণে বা SC ৰ কাৰণে 15%, SC হিলছ, ST প্লেন, এইটোৰ ভাগে ভাগে এইবিলাক ভগোৱা আছে। এই গোটেইখিনি ৰিজাৰ্ভ কেটেগৰীৰ নিয়ম মতেই ইয়াতেও তেনেকুৱাকৈ চিট পোৱা যায়। তো আকৌ 27% যিটো OBC ৰ কাৰণে ৰিজাৰ্ভেশ্যন, সেই ৰিজাৰ্ভেশ্যনটো ইয়াত বাহাল থাকিব। ইয়াত অৱশ্যে OBCটো সময়ে সময়ে চৰকাৰী নিয়ম মতে বঢ়া হ'লে সেই নিয়মটো মানে প্ৰযোজ্য হ'ব বুলি ইয়াত লিখি আছে। আকৌ কৈছে মিনিমাম 1/3, আটাইতকৈ ভাল কথা চাওক যে ইয়াত যিমানখিনি এডমিশ্যন হ'ব তাৰে ভিতৰত 1/3 কিন্তু ছোৱালীৰ কাৰণে ৰিজাৰ্ভেশ্যন, ছোৱালীয়ে পাব লাগিব, মিনিমাম থাকিব লাগিব 1/3 আমাৰ গাৰ্লছ ষ্টুডেণ্ট পাব লাগিব, চিট পায়। গতিকে গাৰ্লছ ষ্টুডেণ্ট হ'লে খুব সহজেই এই পৰীক্ষাত চিট পোৱাটো সহজ হৈ পৰে। এই কথাটো আপোনাৰ ছোৱালী যদি হৈছে আপুনি খুবেই লাকি হয়, আপুনি ফৰ্ম ফিল আপ কৰি দিয়ক, নিশ্চয় আপোনাৰ ছোৱালীয়ে পাই যাব। নেক্সট ইয়াত ফিজিকেল হেণ্ডিকেপ্টৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে, গোটেইখিনি ব্যৱস্থা ইয়াত আছে। আপোনালোকে পৰীক্ষাৰ সময়ত পৰীক্ষাত পাছ কৰাৰ পিছত এইখিনি ডকুমেণ্টছ আপোনালোকে ৰেডি ৰাখিব লাগিব। এইখিনি কথাও চাব, বাৰ্থ চাৰ্টিফিকেটটো আপুনি প্ৰুফ অফ ডেট অফ বাৰ্থ, যিটো বাৰ্থ চাৰ্টিফিকেট এটা ৰেডি কৰি ৰাখিব। প্ৰুফ অফ এলিজিবিলিটি এজ পাৰ দ্য কণ্ডিশ্যন GNB, অৰ্থাৎ এই যিটো চাৰ্টিফিকেট আছিল সেই চাৰ্টিফিকেটটো আপুনি ৰাখিব লাগিব। অন্যান্য স্কুলৰ চাৰ্টিফিকেটো ৰাখিব লাগিব, মাৰ্কশ্বিট ৰাখিব লাগিব, তেনেকুৱাকৈ ক'ত পঢ়িছিল, কিমান চনত পঢ়িছিল, হয়নে, স্কুলৰ যিখিনি যাৱতীয় নথি পত্ৰ, এড্ৰেছ প্ৰুফ ৰাখিব লাগিব। আপুনি যে গাঁৱলীয়া মানুহ হয় আপোনাৰ সেইখিনি প্ৰুফ থাকিব লাগিব, এড্ৰেছ প্ৰুফ, আইডেণ্টি প্ৰুফ থাকিব লাগিব। অন্য ৰিলেভেণ্ট ডকুমেণ্টটো যদি খোজে তেওঁলোকে সেইটো আপোনালোকে জমা দিব পাৰিব লাগিব চিলেকশ্যন হোৱাৰ পিছত এইখিনি। গতিকে আপোনালোকে পৰীক্ষা দিয়াৰ লগে লগে এই ডকুমেণ্টছখিনি আপুনি ৰেডি ৰাখিব লাগিব, যাতে আপুনি চিলেকশ্যন হ'লে আপোনাৰ এইবিলাক ডকুমেণ্টছৰ কাৰণে যাতে কেঞ্চেল হৈ নাযায় বা এডমিশ্যনৰ পৰা বঞ্চিত নহয়। আকৌ মই এই পৰ্টেলটো মই দেখুৱাই দিছোঁ, এইটো ৱেবছাইট হয় www.navodaya.gov.in, ইয়াৰ জৰিয়তে আপোনালোকে অনলাইন কৰিব লাগিব, সেইটো মই আকৌ দেখাই দিলোঁ। নেক্সট আপোনালোকৰ এইবিলাক ষ্টেটত আমাৰ কি হয়, ষ্টেট ৱাইজ কি মিডিয়ামত পৰীক্ষা হয়, কি লেংগুৱেজ, আমাৰ যিটো লেংগুৱেজ হয়, লেংগুৱেজ ছেকশ্যন এটা আছে। ইয়াত অসমৰ কাৰণে আমাৰ হয়, অসমৰ কাৰণে এছামিজটো ল'ব পাৰিব, হিন্দী ল'ব পাৰিব, যিটো লেংগুৱেজ ছেকশ্যন আছে, ইংলিছ ল'ব পাৰিব, বড়ো, গাৰো, বেংগলী, মণিপুৰী, হয়নে, এই গোটেইখিনি ভাষা আমাৰ যিকোনো লেংগুৱেজৰ যিকোনো এটা অসমৰ কাৰণে চিলেকশ্যন কৰিব পাৰিব। গতিকে পৰীক্ষাৰ
চিষ্টেমটো মই এতিয়া চিলেবাছটো আলোচনা কৰিছোঁ। চাওক, চিলেবাছত ইয়াত কৈছে যে আপোনাৰ 100 মাৰ্কৰ পৰীক্ষা হ'ব 80টা কুৱেশ্যন, অৰ্থাৎ এটা কুৱেশ্যনৰ কাৰণে 1.25 নম্বৰ থাকিব। 1.25 নম্বৰ আপোনাৰ এটা কুৱেশ্যনৰ বাবে থাকিব আৰু 2 ঘণ্টাৰ বাবে হ'ব। পৰীক্ষা কিমান হ'ব? 2 ঘণ্টাৰ বাবে। ইয়াত চাব MAT অৰ্থাৎ মেণ্টেল এবিলিটি টেষ্ট, মানসিক যোগ্যতাৰ যিটো পৰীক্ষা, সেইটো 40টা কুৱেশ্যন থাকিব। তাত 50 নম্বৰ, 60 মিনিট থাকিব, তাৰ কাৰণে সময় নিৰ্ধাৰিত কৰি দিছে। আকৌ আপুনি এৰিথমেটিক টেষ্ট, গণিতৰ কাৰণে আপুনি 20টা কুৱেশ্যন পাব। 20টা কুৱেশ্যনত আপুনি কি কৰিব লাগিব? ইয়াত 20টা কুৱেশ্যনত 25 নম্বৰ থাকিব, ইয়াত 30 মিনিট পাব। নেক্সট লেংগুৱেজ, এই যে মই ক'লোঁ অসমীয়া, বেংগলী, হয়নে, ইংৰাজী, হিন্দী, এই মণিপুৰী, এই গোটেইখিনি কাৰণে আপোনাৰ যিটো চিলেকশ্যন কৰে ফৰ্ম ফিল আপ কৰাৰ সময়ত আপুনি মেনশ্যন কৰি দিব লাগিব। সেইটোৰ কাৰণে 20টা কুৱেশ্যন থাকিব, তাত থাকিব 25 মাৰ্ক। এই টোটেল 80টা কুৱেশ্যনত 100 মাৰ্ক থাকিব, সময় থাকিব 2 ঘণ্টা। এই কথাটো আপুনি আপোনাৰ সন্তানক জনাই দিব লাগিব যে এনেকুৱা ছিষ্টেমত পৰীক্ষা হ'ব। তাৰোপৰি পৰীক্ষাত কুৱেশ্যন পেটাৰ্ণ আৰু বিভিন্ন ধৰণৰ সহায়ৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। মই A to Z গোটেইখিনি JNV চিলেকশ্যন টেষ্টৰ বাবে, বিশেষকৈ ক্লাছ 6ৰ কাৰণে মই কি কৰিম? কোচিং ষ্টাৰ্ট কৰিম, টিউটৰিয়েল ক্লাছ ষ্টাৰ্ট কৰিম। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'লে সময়ে সময়ে নটিফিকেশ্যনবিলাক পাই থাকিব আৰু সেই ক্লাছবোৰ যদি ফ'ল' কৰি থাকে নিশ্চয় আপোনাৰ সন্তানে চিলেকশ্যন হ'ব। ইয়াত চাওক, আৰু এটা কথা কৈছে, এই যিটো কুৱেশ্যন আহিব, কুৱেশ্যন হ'ব সম্পূৰ্ণ মাল্টিপল চইচ হ'ব, অৰ্থাৎ এটা প্ৰশ্নৰ 4টাকৈ এনচাৰ দিয়া থাকিব। সেই এনচাৰত বিকল্প ধৰ্মী হ'ব। ইয়াত যিটো শুদ্ধ হয় সেই শুদ্ধ এনচাৰটোত আপুনি OMR চিট থাকিব, অপটিকেল মাৰ্ক ৰিকগনাইজেশ্যন যিটো থাকে, হয়নে, সেই OMR চিট ব্যৱস্থা থাকিব। সেই OMR চিটত আপুনি এনেকুৱাকৈ কলা কৰিব লাগিব। তো এই সম্পৰ্কে মই বেলেগ এটা ভিডিঅ'ত দেখাই দিম। ইতিমধ্যে মই কৈছোঁ এটা কুৱেশ্যনৰ কাৰণে কি থাকিব? 1.25 মাৰ্কছ থাকিব শুদ্ধ উত্তৰৰ কাৰণে, কোনো ধৰণৰ নেগেটিভ মাৰ্ক নাথাকে, একেবাৰে সহজ। আপোনাৰ সন্তানে নাজানিলেও যদি ভুলো এনচাৰ দিয়ে তাৰ কাৰণে তেওঁ নেগেটিভ মাৰ্ক দিয়া নাথাকে। তো এইখিনি মই সহজভাৱে আপোনালোকক কথাখিনি বুজাই দিলোঁ। নেক্সট আপোনালোকৰ ইয়াত বিকল্প ধৰণৰ কিছুমান দিয়া আছে, কেনেকৈ প্ৰশ্ন আহিব, এইবিলাক হ'ল মাল্টিপল চইচ কুৱেশ্যন। এইটো হ'ল মেণ্টেল এবিলিটি টেষ্টৰ কাৰণে, এইটো নিশ্চয় দেখা পাইছে। এনেকুৱাকৈ ABCD এইটো কুৱেশ্যনৰ কাৰণে 4টা এনচাৰ দিয়া থাকিব। এনচাৰ ধৰক A, হয়নে, সেই Aটো আপুনি কলা কৰিব লাগিব ওপৰত দিয়া ধৰণে। ঠিক ডিৰেকশ্যন দিয়া আছে, এইটো ডিৰেকশ্যন, এইখিনি এনচাৰ। এই ডিৰেকশ্যন মতে আপুনি ফ'ল' কৰি এনচাৰ কোনটো হ'ব এইটো আপুনি এনেকুৱাকৈ শুদ্ধটো বাছি উলিয়াব লাগিব। এনেকুৱা 40টা কুৱেশ্যন থাকিব মেণ্টেল এবিলিটি টেষ্টত। আকৌ পাৰ্ট 2 থাকিব আপোনালোকৰ মেথছৰ থাকিব 20টা কুৱেশ্যন, 25 মাৰ্কৰ বাবে, হয়নে। এইবিলাক চব মেণ্টেল এবিলিটি টেষ্টৰে হয়। মই যিমান টানি আছোঁ চব মেণ্টেল এবিলিটি টেষ্ট, এইবিলাক চব মেণ্টেল এবিলিটি টেষ্ট, একেবাৰে সহজ। আকৌ এই যে এৰিথমেটিক টেষ্ট যিটো মই কৈছোঁ গণিতৰ কাৰণে, আমাৰ কি নাম্বাৰ ছিষ্টেম শিকিব লাগিব। 4 ফাণ্ডামেণ্টেল অপাৰেশ্যনছ অন হোল নাম্বাৰছ, এইখিনি অৰ্থাৎ কি আমাৰ যিটো যোগ, বিয়োগ, পূৰণ, হৰণ, এই ফাণ্ডামেণ্টেল অপাৰেশ্যনখিনি জানিব লাগিব। সংখ্যা প্ৰণালী জানিব লাগিব, হয়নে। আৰু কি ফ্ৰেকশ্যনেল নাম্বাৰছ অৰ 4 ফাণ্ডামেণ্টেল অপাৰেশ্যন, আমাৰ কি যিবিলাক আমাৰ ভগ্নাংশ আছে, ফ্ৰেকশ্যনেল নাম্বাৰছ আছে যিবিলাক, সেই ফ্ৰেকশ্যনেল নাম্বাৰবিলাকৰ আমি কি যোগ, বিয়োগ, পূৰণ, হৰণবিলাক আমি জানিব লাগিব। নেক্সট আছে ফেক্টৰ্ছ আৰু মাল্টিপলছ। তাৰপিছত আছে LCM, NHCM, এইটো যিটো লহাগু গহাগু বুলি কওঁ আমি, এইখিনি আপোনালোকে আপোনাৰ সন্তানে জানিব লাগিব। ডেচিমেল, দশমিক ভগ্নাংশ, এণ্ড ফাণ্ডামেণ্টেল প্ৰচেছ অফ দেন। ডেচিমেল দশমিক সংখ্যা, যিটো দশমিক সংখ্যাৰ বিষয়ে জানিব লাগিব। দশমিক সংখ্যা ভগ্নাংশলৈ পৰিৱৰ্তন কৰা, ভগ্নাংশৰ পৰা দশমিক, তাৰ যোগ, বিয়োগ, পূৰণ, ফাণ্ডামেণ্টেল অপাৰেশ্যনছ মিনছ যোগ, বিয়োগ, পূৰণ, হৰণ, এইবিলাকো জানিব লাগিব। তাৰপিছত কনভাৰ্চেশ্যন অফ ফ্ৰেকশ্যনছ টু ডেচিমেলছ এণ্ড ভাইচ ভাৰ্চা, ইয়াত কৈছে যে এইটো কনভাৰ্চেশ্যন কৰিব লাগিব, ফ্ৰেকশ্যন টু ডেচিমেল, ডেচিমেল টু ফ্ৰেকশ্যন, এনেবিলাক আমি কনভাৰ্ট কৰিব লাগিব। নেক্সট আছে মেজাৰমেণ্ট অফ লেংথ, মাছ, কেপাচিটি, টাইম, মানি, এটচেট্ৰা, ডিষ্টেঞ্চ, টাইম এণ্ড স্পীড, এই গোটেইখিনি বস্তু জানিব লাগিব, হয়নে। নেক্সট আপোনালোকে চাওক, এইটো 10, 11, 12, 13, 14, 15, এই গোটেইখিনি আপোনালোকে চাই ল'ব। এনেকুৱাকৈ এইখিনি এই 15টা গণিতৰ চিলেবাছ। নেক্সট আপোনালোকৰ এই গণিতৰ কিছুমান কেনেকুৱাকৈ প্ৰশ্ন দিয়া থাকে, সেই প্ৰশ্নসমূহৰ কিছুমান এক্সাম্পল দিয়া আছে, এইটো নিশ্চয় আপোনালোকে চালে বুজি পাব। সেই প্ৰশ্নসমূহৰ 4টাকৈ বিকল্প ধৰ্মী উত্তৰ দিয়া আছে,
এই উত্তৰসমূহ আপোনালোকে নিশ্চয় দেখা পাইছে। আকৌ আমাৰ কি আহিব, লাষ্ট আহিব লেংগুৱেজ। লেংগুৱেজ যদি ইংৰাজী হয়, ইংৰাজীৰ ক্ষেত্ৰত এনেকুৱা, অসমীয়াৰ ক্ষেত্ৰত এনেকুৱা পেছেজ দিয়া থাকিব, অসমীয়াত দিয়া থাকিব। ইয়াত ইংৰাজী লেংগুৱেজ চিলেকশ্যন কৰাৰ পৰা এনেকুৱাকৈ পেছেজ দিয়া থাকিব। ঠিক তেনেকুৱা অসমীয়াৰ ক্ষেত্ৰতো পেৰেগ্ৰাফ দিয়া থাকিব। পেৰেগ্ৰাফত কিছুমান এনেকুৱা পেৰেগ্ৰাফ অসমীয়াতে লিখা থাকিব, এটা ঘটনা, সেই ঘটনাত তলত প্ৰশ্ন কিছুমান দিয়া থাকিব, উত্তৰসমূহৰ বিকল্প ধৰণে দিয়া থাকিব। তাৰে পেৰেগ্ৰাফটো পঢ়ি শুদ্ধ উত্তৰটো আমি ইয়াৰ পৰা বাচিব পাৰিব লাগিব। গতিকে এইটো খুবেই সহজ। এই পেৰেগ্ৰাফৰ লেংগুৱেজটো আমি অসমীয়া লেংগুৱেজ যিবিলাক অসমীয়া ভাষী ফাৰ্ষ্ট লেংগুৱেজ যিবিলাকৰ অসমীয়াটো তেওঁলোকে অসমীয়া চিলেকশ্যন কৰিব, অন্যবিলাকো অন্য লেংগুৱেজ চিলেকশ্যন কৰিব পাৰিব, ইয়াত কোনো ধৰণৰ বাধা নাই। গতিকে এনেকুৱাকৈ এই 80টা কুৱেশ্যন 3 ধৰণৰ প্ৰশ্ন আহিব 3টা বিষয়ৰ পৰা, অৰ্থাৎ মেণ্টেল এবিলিটি টেষ্ট, এৰিথমেটিক্স যিটো গণিত, আৰু লাষ্টত থাকে লেংগুৱেজ। ইয়াতে এই 3টা বিষয়ৰ পৰা আমাৰ 80টা কুৱেশ্যন, নম্বৰ থাকিব 100। গতিকে এইখিনি কথা আপোনালোকে জানিব লাগিব। জনাৰ পিছত নিশ্চয় আপোনালোকৰ ল'ৰা বা ছোৱালীয়ে সফলতাৰে অৰ্জন কৰি পাছ কৰিব পাৰিব, উত্তীৰ্ণ হ'ব পাৰিব। এইখিনি কথা আপোনালোকে নিশ্চয় বুজি পালে। নেক্সট আকৌ এটা হাইলাইট কৰি দিছে, চাওক যে লাষ্ট ডেট 15 তাৰিখ, 15 ডিচেম্বৰৰ ভিতৰত আপোনালোকে অনলাইনত আজি ফৰ্ম ফিল আপ কৰক। 15 ডিচেম্বৰৰ ভিতৰত যিকোনো প্ৰকাৰৰ ফৰ্ম ফিল আপ কৰি দিয়ক। বাকী প্ৰস্তুতিৰ কাৰণে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। নিশ্চয় পৰৱৰ্তী ভিডিঅ'সমূহত পৰ্যায়ক্ৰমে আমি আলোচনা কৰি গৈ থাকিম। কেনেকুৱা টাইপৰ আমি কনচেপ্ট বেছ দি থাকিম। প্ৰথমতে কনচেপ্টটো দিম, তাৰপিছত কেনেকুৱা ধৰণে কুৱেশ্যন আহিব কুৱেশ্যন দিম। এই গোটেইখিনি আইডিয়া আপোনালোকক দি গৈ থাকিম। আপোনালোকৰ সন্তান সুখ্যাতিৰে উত্তীৰ্ণ হওক তাৰে কামনাৰে আজি এই JNV চিলেকশ্যন টেষ্টৰ যি প্ৰচেছ আলোচনা কৰা হ'ল, এই ভিডিঅ'টোৰ জৰিয়তে এইখিনি কৈ মই ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।